हेलो की खबर गुड आफ्टरनून एवरीबडी चलो yeah so good afternoon everybody myself Tamal welcomes you to Scordemy so today we are doing আজি আমি কৰি আছো SSC CGL maths practice set mock number 3 maths practice set mock number 3 আমি কৰি আছো right mock number 3 আমি আজি কৰিম so as we all know SSC CGL form fill up চলি আছে যোনে যোনে form fill up কৰা নাই কৰি লবা 2026 ডাইৰেক্ট তোমালোকে লেটাৰেল এন্ট্ৰি পাই যাবা টু গ্ৰুপ বি এণ্ড গ্ৰুপ চি তাকো চেন্ট্ৰেল গভৰ্ণমেণ্টৰ ঠিক আছে APSC ADRE এতিয়া যোনে APSC দিয়া ভালকে দিয়া ঠিক আছে যোনে APSC দি পাৰা নাই বা ADRE টো একো এক্সাম ওলাব পাৰা নাই so this is a very good job ঠিক আছে বহুত ভাল চেন্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি SSC CGL ওলাই কিন্তু বাস এটা ইয়াতে অলপমান প্ৰবলেম একো নাই প্ৰেক্টিচ লাগে বেছিকে কি 25 মিনিটত 15 মিনিটত 25টা কোৱেশ্চন কৰিব লাগিব এণ্ড 25টা গোটেই এনেও কৰিব নালাগে মই তোমালোকক নকওঁ কি 25টাৰ পৰা 25টাই গোটেইখিনি কৰা নালাগে গোটেইকেইটা কৰিব 25টাৰ ভিতৰত 20টা কৰা না 20টা কাৰেক্ট ৰাখা 25টাৰ ভিতৰত যদি 20টা কাৰেক্ট ৰাখা তুমি গেম চেঞ্জ কৰি দিবা ই উইল বি দ্য গেম চেঞ্জাৰ তুমি তোমাৰ সিলেকশ্যন হৈ আছে ঠিক আছে চ' সেইটোৱে কেনেকুৱা টাইপৰ কুৱেশ্যনছ আহিব কেনেকৈ আমি কুৱেশ্যনছবিলাক কৰিব লাগে উইথ শ্বৰ্ট ট্ৰিক্স এণ্ড অল সেইবোৰে আমি আজি ক্লাছত ডিছকাছ কৰিম ইয়াৰ আগত আমি দুখন পেপাৰ আমি কৰি লৈছোঁ দুখন পেপাৰৰ তোমালোকৰ PDF তোমালোকে ক'ত পাই যাবা PDF পাই যাবা তোমালোকে পাই যাবা ইন তামাল ছাৰ পেজ নিদিবা টেলিগ্ৰাম চেনেলত মাৰিবা তামাল ছাৰ বুলি তাতে তোমালোকে এই PDF বোৰ পাই যাবা লগতে স্কৰডেমি মাৰিবা স্কৰডেমিটো পাই যাবা ঠিক আছে PDF বোৰ তাতে পাই যাবা those who haven't join the PDF join the কি কয় join the Telegram channel so this is the first question of the day this is the first question of the day ঠিক আছে yeah the first question of the day is this yeah কৰা yeah কৰা yeah কৰা ওকে সো ইয়াতে কি কৈছে আহা ইয়াতে কি কৈছে আহা আমি কৰো তো ইয়াতে কি কৈছে তো ইয়াতে কৈছে কি কৈছে The expenditure of a household on a food, clothing, and entertainment is in the ratio 2:4:4. ঠিক আছে on food হৈ গ'ল clothing হৈ গ'ল and entertainment হৈ গ'ল food is to clothing is to entertainment ratio দিয়া আছে 2:4:4 ঠিক আছে 2:4:4 ratio এটা দিয়া আছে হয়নে ঠিক আছে তো তাৰপিছত কি কৈছে in the upcoming year the food is expected to fall by 10% কৈছে ন so minus of 10% হৈ গ'ল fall কৈছে সেইকাৰণে minus 10 কৰিছো clothing is expected to rise by 5% right and entertainment to fall by 15% ঠিক আছে এইখিনি আমাৰ কথা কোৱা হৈছে entertainment to fall by 15% fall by 10% rise by 5% কাৰণে প্লাছ লগালো entertainment to fall by 15% so 15% fall হৈ যাব আমি বাস সেইখিনি লিখিছো ঠিক আছে তো এতিয়া যদি আমি ৰেশিও খিনি যদি আমি উলাই লওঁ তেতিয়াহলে ৰেশিও যোনটো আমাৰ ওলাব সেইটো কি ওলাব তোমাৰ
ৰেচিঅ' তোমাৰ কেনেকুৱা ওলাব ৰেচিঅ'টো যদি আমি চাওঁ সো এই দুটাক যদি মাল্টিপ্লাই কৰোঁ সো কিমান আহি আছে -20 5 plus 4 is plus of 20 15 into 4 15 4 যে কিমান 60 -60 আহি আছে ৰাইট তো যদি মই টোটেলখিনি যদি চাব যাওঁ তেতিয়াহ'লে যদি মই টোটেলখিনি যদি মই চাব যাওঁ তেতিয়াহ'লে মই গম পাই আছোঁ এই -20 plus 20 কেনচেল হৈ গ'ল সো -60% that is 6% is the decrease 6% is the decrease 5% decrease হৈ আছে 5% decrease হৈ আছে বুজিলা 5% decrease হৈ আছে correct so now let's move on to the next question -60 আহিছে কাৰণে আমি সেইকাৰণে 60 লৈছো ঠিক আছে দিয়া ওকে দিয়া এইটো কৰা দিয়া এইটো কৰা গুড আফটাৰনুন দীপাঞ্জলি ইয়াতে কি কৈছে চোৱা প্ৰণৱ borrows a sum of 6,23,305 at the rate of 10% per annum simple interest question দিয়া আছে ঠিক আছে at the end of the first year he repays 16,390 towards the return of the principal amount he borrowed if Pawan clears all the pending dues at the end of the second year including the interest repayment that accrued during the first year how much does he pay in Z নহয় in rupees হ'ব in rupees at the end of the second year মানে পৱন আছে বাদ দিয়া ইমান কথা বাদ দিয়া পৱন আছে পৱনে তোমাক কৈছে কি a sum of rupees 6,300 6,000 6,23,305 at the rate of 10% per annum simple interest দিয়া আছে ঠিক আছে এই 10% পইচাত 10% simple interestত সি 6,23,305 টকাই উঠাইছে ঠিক আছে প্ৰথম ইয়াৰ শেষ হোৱাতে সি কি কৰিলে 16,390 টকা সি দি দিলে of the principal amount he borrowed 6,23,305 পৰা 16,390 টকা সি পইচাখিনি ঘূৰাই দিলে ঠিক আছে যদি পৱনে যদি বাকি যিমান ডিউ থাকে যদি সেকেন্ড বছৰত যদি শেষ কৰি দিয়ে ইন্টারেস্ট মিলি কিনে তেতিয়াহ'লে how much he pay at the end of second year তেতিয়াহ'লে সি সেকেন্ড ইয়াৰত কিমান শেষ কৰিলে এইটো আমাক কথাখিনি আমাক সুধিছে ঠিক আছে গুড আফটাৰনুন পৰাগ গুড আফটাৰনুন এভৰিবডি ঠিক আছে এতিয়া ক্লাছত আছিল ষ্টুডেণ্ট এইটো কুৱেশ্যন দেখাৰ লগে চব পলাই গৈছে ঠিক আছে এইটো কুৱেশ্যন তোমালোকৰ এনেকুৱা কুৱেশ্যন SSC CGL 2025ত আহিছিল এণ্ড চবে হাত দাঙি দিছে তাৰ এইটো কি আহি গ'ল এনেকুৱাতো আমি দেখাই নাই ঠিক আছে আজিও ক্লাছত আছিল যেতিয়া তোমাৰ এইটো কুৱেশ্যন কৰাৰ আগতে কমচে কম 16-15টা মান আছিল এই কুৱেশ্যন দেখাৰ লগে লগে বাদ দিয়া আৰে ভাই এনেকুৱা কুৱেশ্যন এইবাৰো আহিব এইটো কুৱেশ্যন চাই লোৱা এইবাৰো এনেকুৱা কুৱেশ্যন আহিবই নাম্বাৰছ বেলেগ থাকিব 10% দি দিয়া থাকিব 10% দিয়া থাকিব বা 8% দিয়া থাকিব এইটো নাম্বাৰ চেঞ্জ হ'ব এইটো নাম্বাৰ চেঞ্জ হ'ব এইটো নাম্বাৰ চেঞ্জ হ'ব কুৱেশ্যনৰ পেটাৰ্ণ চেঞ্জ থাকিব ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ আৰু ছেকেণ্ড ইয়াৰৰ এণ্ডতে তোমাক সুধিব লিখি লোৱা এনেকুৱা কুৱেশ্যন সুধিব লিখি লোৱা ঠিক আছে তো পৱনে 6,23,390 টকা না 305 টকা 305 টকা লাইক হা ইমান পইচা সি উঠাইছে 10%ত তো 10% এক বছৰৰ কাৰণে সি পইচাটো ইন্টাৰেষ্টটো দিলে ঠিক আছে তাৰপিছত সি কি কৰিলে 6,3,6,2,3,3,05 পৰা সি কিমান 16,3,3,5
1639 সি পইচাটো দি দিলে চ' বাছিল কিমান 5 1 9 এইটো কিমান হৈ যাব 806 হয়নে কাৰেক্ট কি মিৰাকেল হৈ গ'ল পৰাগ 633 নহয় 606915 2660 এইটো কিমান হৈ যাব এইটো 2 হৈ গ'লে এইটো 6 হৈ যাব না ঠিক আছে এইটো তোমাৰ এই তোমাৰ 6 হৈ গ'ল ঠিক আছে চ' 6233051639 ঠিক আছে এইখিনি পইচা সি বাদ দিলে চ' তাৰ এইখিনি এমাউণ্টটো বাচি গ'ল চ' তাৰ এইখিনি পইচা বাচিল ঠিক আছে 6066915 এতিয়া এতিয়া সি যেতিয়া 10% ইণ্টাৰেষ্টত লৈছে ত' ইয়াতে কি কৰিবা আৰু 100%ত 10% বঢ়াই কিনে ইয়াক মাল্টিপ্লাই কৰি দিব তাৰমানে 110% বা 100 কৰি দিবা বাস এইখিনি ক্যালকুলেট কৰা তোমাৰ এইখিনি এনসার আহি যাব ডাইৰেক্ট ঠিক আছে তো ইয়াৰে বহুত লং প্ৰসেস আছে লং প্ৰসেসত আমি কৈ লাভ নাই ডাইৰেক্ট এইটো কৰিলে হ'ল ঠিক আছে এনেই কৰিলে হ'ল ঠিক আছে তো এতিয়া যদি মই এইটো ক্যালকুলেট যদি কৰিব যাওঁ এইটো যদি কাটি দিওঁ তেতিয়াহ'লে কিমান বাচিব তোমাৰ 62330.5 ঠিক আছে আৰু এইটো ক্যালকুলেট কৰিব লাগিব এইটো যদি মই ক্যালকুলেট কৰো তেতিয়াহ'লে কিমান হৈ যাব এতিয়া হৈ যাব 6069150 6069150 multiply 11 na 5 6 10 carry 1 10 16 of 6 carry 1 7 is 6 is 6 and this is 6 আৰু point আহি যাব right so এতিয়া 0.5 ঠিক আছে 6067 6 and 6 so এইটো প্লাস কৰিলে কিমান আহি যাব 6 আহি যাব হয়নে 6 অপশন নম্বৰ C আছে ইউনিট ডিজিট 6 আহিব তো 6 অপশন নম্বৰ তোমাৰ C আছে নহয় এইটোতো নাহিব ৰবা এইটো তোমাৰ ইউনিট ডিজিট এইটো 7 হৈ যাব না 7 হলে এইটো আহি যাব কাৰেক্ট 7 হলে কোনটো আহি যাব তোমাৰ আনসাৰ কৈ দিলো ঠিক আছে বুজি পালা ইউনিট ডিজিট 7 আহি যাব অপশন নম্বৰ A for অসম আহি যাব আনসাৰ A for অসম will be the right answer একদম নেটৱৰ্ক ইস্যু ঠিক আছে নেটৱৰ্ক ইস্যু ওকে চাই লোৱা নেটৱৰ্ক ইস্যু কি কৰিম আৰু উপায় নাই হৈ যায় 606915 হা ঠিক আছে সো অপশন নম্বৰ A will be right answer ঠিক আছে সো কি কৰিবা প্ৰথমৰে যোনটো প্ৰিন্সিপাল আছে প্ৰিন্সিপালৰ যিমান ইন্টাৰেষ্ট আছে 10% সেই 10% ইন্টাৰেষ্টত ল'বা ঠিক আছে তাৰে পৰা যোনটো সি এমাউণ্ট বা যোনটো পইচা সি দি দিছে সেইটো মাইনাস কৰি কিনে যিমান বাচিব তাৰে আৰু 10% লৈ কিনে কৰি ল'বা 10% এড কৰি কিনে এড কৰি দিবা so this will be your right answer option number C নহয় option number A will be the right answer ঠিক আছে moving on to the next question of the day এইটো ইজি কোৱেশ্চন হৈ গ'ল ঠিক আছে এইটো কোৱেশ্চন কৰা এইটো কোৱেশ্চন কৰা এইটো কোৱেশ্চন কৰা তোমাৰ ঘৰ ক'ত পৰাগ তোমালোকৰ পিনে মানে নেটৱৰ্ক ইছ্যু মানে বাকি দীপাঞ্জলি আনসাৰ দিয়া ঘৰ ক'ত তো এইটো কি কৰিব পাৰি কেনেকৈ কৰিবা কোৱা
কিমান আহিছে এনসাৰ তোমালোকৰ? আজি তোমালোক কমেণ্ট অহা নাই যে কি হৈ গ'ল? কুৱেশ্যনৰ লেভেল বেছি হাৰ্ড হৈ গৈছে নেকি? তো এইটো কি লিখিবা? আহা কৰোঁ। তো এইটো যদি আমি যদি লিখিব যদি যাওঁ, তো এইটো কি লিখিম আমি? 1/8 of 560 plus 2/3 of 240. So এইটো কিমান হৈ যাব? 70 plus 160. 70 plus 160 হলে 230. Option number B. B for Baksa district. ঠিক আছে? Okay. Moving on to the next question of the day. Yeah. Next question to এইটো. Yeah, কৰা. The next question to কৰা. নগাঁও sir, 230. ঠিক আছে, মাজে মাজে বাফাৰিং মাৰি থাকে স্যাৰ। একো নাই, বাফাৰটো কেতিয়াবা হৈ থাকে, কেতিয়াবা নহয় আকৌ অলপ। এইটো এনচাৰটো কি হ'ব কোৱা? আৰু এনচাৰ অহা নাই, 1 মিনিট হৈ গ'ল। ইমান টাইম লাগিব নালাগে। এ ভেণ্ডাৰ চেলছ শাৰ্ট এট 500 ইচ আৰ্নিং 2% কমিশ্যন। তাৰমানে সি যেতিয়া শাৰ্ট বিকে, তাৰমানে এইটো কথা কৈছে কি যেতিয়া সি শাৰ্ট বিকিব, যেতিয়া সি শাৰ্ট চেল কৰে, শাৰ্টত কিমানত চেল কৰে? ৰুপিজ 500 টকাত সি চেল কৰে আৰু তাৰে 2% কমিশ্যন সি লয়। তাৰমানে যেতিয়া সি শাৰ্ট চেল কৰে, সি শাৰ্টত ৰুপিজ 500ত সি কিমান 2% কমিশ্যন লয়। তো 2% কমিশ্যন ল'লে ৰুপিজ 10 হৈ গ'ল, 10 টকা সি কমিশ্যন মাৰে শাৰ্টত। আৰু যেতিয়া সি টাই বিকে, তেতিয়াহ'লে ৰুপিজ কিমান হ'ব? টাই হৈ যাব তোমাৰ 150। ঠিক আছে, টাই তোমাৰ 150 টকাত সি 12% কমিশ্যন লয়। তো 12% যদি হয় তেতিয়াহ'লে কিমান হৈ যাব? 0 হৈ যাব, এটা 0 বাচি যাব, তলত এটা 0 বাচিব ন। তো 12 5 কিমান? 60, 0 6 12 6 18। তো 18 টকা সি ইয়াতে প্ৰফিট মাৰিব, তানে কমিশ্যন ল'ব। ৰুপিজ 18 সি কমিশ্যন ল'ব, ৰাইট? ৰুপিজ 18 সি কমিশ্যন ল'ব। ঠিক আছে, তো শাৰ্টত কি গ'ল? নাজানো কি হৈ গ'ল দেই, আকৌ লিখিব লাগিল। ঠিক আছে, আহা। তো তাৰ শাৰ্টত কিমান আহি আছিল? ৰুপিজ 500ত 2% যদি কমিশ্যন লয়, তাৰ আহি আছিল 10 টকা। ৰুপিজ 10 তাৰ কমিশ্যন আহি আছিল। আৰু যেতিয়া সি টাই বিকিছে, তাৰ আছিল 150 টকাত যদি সি 12% কমিশ্যন লৈছিল, 12% কমিশ্যন লওঁতে তাৰ ৰুপিজ কমিশ্যন বনি আছিল 18, হয়নে? এইখিনিয়ে কৈছে। ঠিক আছে, চ' এতিয়া সি কৈছে কি ইফ হি চেলছ 3 শাৰ্টছ। হেল্ল' ছাৰ, মই মাৰ পৰা ক্লাছটো কৰিব লৈছোঁ। আচ্ছা ঠিক আছে, অ'কে কৰা। তো এতিয়া শাৰ্ট কৈছে 3টা শাৰ্ট লৈছে ন, 3টা শাৰ্ট এটা শাৰ্টত তাৰ কমিশ্যন আহি আছিল ৰুপিজ 10 ইনটু 3 যদি মই কৰোঁ তেতিয়াহ'লে হৈ যাব তাৰ 30 টকা কমিশ্যন আহি আছে, ৰাইট? আৰু যদি সি কি কৈছে 4টা টাই লৈছে, 4টা টাই যদি লৈছে, তো ৰুপিজ কিমান? 18 ইনটু 4 ইজ 72। তেতিয়াহ'লে কিমান হৈ যাব লাগে? 18 ইনটু 4 ইজ 72, এইটো হৈ যাব তোমাৰ 102।
102 তাৰ ওৱান ডেত সি ইনকাম কৰি আছে, ওৱান ডেত সি ৰুপিজ 102 ইনকাম কৰি আছে। বাট আমাক সুধিছে কি, টোটেল কমিশ্যন আৰ্ন ইন 30 days। চ' ইনটু 30 কৰা, চ' ইনটু যদি তুমি 30 কৰা কিমান হৈ যাব 6030, that is option number C for Saraideo will be the right answer. Right, good Dipanjali, very good. 3060 will be the right answer. ঠিক আছে, okay, okay, no problem para class কৰা তুমি ধুনীয়াকে। ঠিক আছে দিয়া, so moving on to the next, yeah, ইয়াতে কি কৈছে কৰা, কোৱেশ্চনটো কৰা। কোৱেশ্চনটো কৰা। ঠিক আছে, একো নাই, কৰি ল, কৰি ল। যোনে যোনে চাই আছা ক্লাছটো লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা, লাইক কৰিবা, শ্বেয়াৰ নকৰিলেও হ'ব দিয়া, বাট কৰিলে ভাল পাওঁ। তোমালোকে লাইকে নকৰা, ইমান ভালকে পঢ়া শুনা কৰা কি লাইক কৰিবই পাহৰি যোৱা। 13টা মানুহে চাই আছা কিন্তু লাইক আছে মাত্ৰ 3টা। 12, 18.75, 18.75 আহিছে। বাকী বাকী এনচাৰ দীপাঞ্জলি, বাকীবিলাকৰ এনচাৰ কি হ'ল? ইয়াতে কি কৈছে চোৱা, এ ফুড সেলাৰ চেলছ এপলছ এট এ লছ অফ 5% অন দ্য কষ্ট প্ৰাইচ। 5% মিনছ কিমান? 5% মিনছ কিমান? 5% মিনছ আমি জানো ছাৰ হৈ যায় 5% মিনছ কিমান? 1/20। 5% মিনছ 1/20। তেতিয়াহ'লে তাৰ কি কৈছে? চেলছ এট এ লছত বিকিছে, হয়নে? ত' 20ৰ পৰা 19ত বিকিছে, হয়নে নাই? লছ মানে কি? 5% লছ মানে কি? 5ৰ পৰা 20ত সি বিকিছে, হয়নে নাই? 20ৰ পৰা 19ত সি বিকিছে, কাৰেক্ট? যদি 20ৰ পৰা 19ৰ ভিতৰত বিকাইছে, বিকিছে, ঠিক আছে, অপশ্যন নম্বৰ ডি কৈছে দীপাঞ্জলি, অ'কে। বাট হি ইউজেছ এ ফলছ ৱেইট দিয়া আছে 20%, চ' 20% মিনছ হৈ যাব 1/5, চ' 5ৰ পৰা 4 হ'ব, বাট প্ৰাইচটো কি হৈ যাব তোমাৰ উল্টা হৈ যাব, চ' 4ৰ পৰা 5 হৈ যাব, কাৰেক্ট? 4ৰ পৰা তোমাৰ 5 হৈ যাব, ঠিক আছে। ত' এতিয়া বাছ মাল্টিপ্লাই কৰা, এইটো কিমান হৈ যাব 80 আৰু এইটো কিমান হৈ যাব 19 5 95, 19 5 95। চ' এতিয়া প্ৰাইজত তুমি চাই আছা কেইটা প্ৰফিটটো মাৰি আছে সি কৈছে কি ছাৰ, মানে দোকানদাৰে কৈছে কি মই 5 টকা লছত বিকি আছো, 5 টকা লছত বিকি কেনে সি চালা আৰু আমি কিমান 18%ত প্ৰফিট মাৰি আছো, দেখিছা কি কি টেকনিক। আচ্ছা 18.75 কেনেকে ল'লে সি? এইটো হৈছে তোমাৰ 15 ডিভাইডেড বাই 80 into 100%, right? So if you just calculate, it will come up to 18.75%. ঠিক আছে, বুঝিলা? ঠিক আছে, correct? So now moving on to the next question. Of the day. Yeah, next question to কৰা, next question to কৰা। আহিছে, চবৰে এনচাৰ আহিছে? 2.5%, 2.5% প্ৰফিট, আচ্ছা।
So ইয়াতে হি কি কৈছে, ইয়াতে কৈছে a profit made on a item sold for rupees 2200 is equal to the loss of the incurred when it is sold for 1800. So এতিয়া যদি মই কষ্ট প্ৰাইস ওলাব লাগে, কষ্ট প্ৰাইসটো ওলোৱাৰ কাৰণে কি কৰিম, মই ডাইৰেক্টলি মই 1800 কৰি ল'ম প্লাস 220 2200 ডিভাইডেড বাই 2 কৰি ল'ম, কাৰেক্ট কাৰেক্ট এইখিনি কৰি ল'ম, ঠিক আছে। সো কিমান হৈ যাব তোমাৰ 2000 হৈ যাব, কাৰেক্ট। 2000 হৈ গ'ল। তাৰপিছত সি কৈছে what will be the profit or loss percent if the item is sold for 2050. So cost price তোমাৰ 2000 টকা আৰু selling price তোমাৰ আছে তোমাৰ 2050, তাৰ মানে 50 টকাৰ তোমাৰ প্ৰফিট হৈ আছে, 50 টকাৰ প্ৰফিট হৈ আছে out of 2000, out of 2000, so into 100%, right? So 2.5% of profit হৈ আছে, option number C, right? Profit হৈ আছে তোমাৰ 2.5%. Good afternoon Nisha, দিয়া অপশন নম্বৰ সি হ'ব, ঠিক আছে 2.5%, অপশন নম্বৰ সি, ঠিক আছে। তো এইটো জানা সকলোৱে, এতিয়া প্ৰফিট, এতিয়া এইটো লিখা থাকে প্ৰফিট ইজ ইকুৱেল টু লছ, প্ৰফিট ইজ ইকুৱেল টু লছ যদি হয় তেতিয়াহ'লে আমি কষ্ট প্ৰাইচ আমি এনেকৈ ডাইৰেক্টলি ওলাওঁ, ঠিক আছে, ডাইৰেক্টলি আমি ওলাওঁ, ঠিক আছে। দিয়া মুভিং অন টু দ্য নেক্সট কুৱেশ্যন অফ দ্য ডে। দিয়া কৰা। ঠিক আছে, গুড নিশা, ভেৰি গুড। গুড আফটাৰনুন পৰিস্মিতা। আজি চবে ইমান লেটকে জইন কৰিছে যে কিয়? মইতো টেলিগ্ৰামত কৰি দিছিলোঁ, ইমান ক্লাছ লাইভ হৈ গৈছে, ক্লাছ ষ্টাৰ্ট হৈ গৈছে। দিয়া ঠিক আছে, এনেকুৱা নেক্সট টাইমৰ পৰা নকৰিবা, ক্লাছত টাইমত আহিবা দেই। ঠিক আছে, ইয়াতে কৈছে পুলিচমেন ফলোজ এ থিফ হুই ইজ 600 মিটাৰ, হুই 600 মিটাৰ এহেড অফ দ্য পুলিচমেন। হে ফলোজ এ থিফ হুই 600 মিটাৰ এহেড অফ দ্য পুলিচমেন। আচ্ছা আচ্ছা আচ্ছা, পুলিচমেনৰ ওপৰত আগত আছে ন, অ'কে ঠিক আছে। ত' ত' এইটো হৈ গ'ল, ৰাইট। ত' ত' এইটো হৈ গ'ল থিফ, হৈ গ'ল পুলিচ। ঠিক আছে, দিছ ইজ দ্য পুলিচ, দিছ ইজ দ্য থিফ। ত' সিহঁত দুটাৰ যোনটো গেপ আছে সেইটো আছে তোমাৰ 600 মিটাৰ, ঠিক আছে। If the policeman and the thief runs at a speed of 10 kilometer and 8 kilometer per hour, so policeman তোমাৰ দৌৰে, policeman তোমাৰ দৌৰে, policeman তোমাৰ দৌৰে 10 kilometer per hour স্পীডত সি দৌৰে, policeman তোমাৰ 10 kilometer per hour স্পীডত সি দৌৰে, আৰু policeman তোমাৰ দৌৰে 10 kilometer per hour, আৰু thief দৌৰে 8 kilometer per hour. Of course তাৰ কলেজ থাকে যে সেইকাৰণে লেট হৈছে, অ'কে ঠিক আছে, অ'কে ঠিক আছে, ন প্ৰব্লেম। তো এতিয়া কি আছে, কি ঠিক আছে। তো এতিয়া পুলিচমেনৰ স্পীডটো বেছি হ'ব লাগিব, পুলিচমেনৰ স্পীড বেছি নহ'লে ধৰিব কেনেকৈ, থিফক ধৰিব কেনেকৈ? তো কেনেকৈ কৰিম আমি, আমি কি ওলাব লাগে, আমি ইয়াৰে কি ওলাব লাগে, টাইম ওলাব লাগে, টাইম ওলাব লাগে। চ' টাইম ইজ ইকুৱেল টু কি হৈ যাব, ডিষ্টেঞ্চ বাই স্পীড। চ' ডিষ্টেঞ্চ কিমান হৈ যাব, 600 মিটাৰ, টাইম ইন মিনিটছ লাগে, ঠিক আছে, কিলোমিটাৰ পাৰ আৱাৰত দিয়া আছে, মিটাৰ পাৰ ছেকেণ্ড হৈ যাব না, ঠিক আছে। চ' দুটা যদি চেম ডাইৰেকশ্যনত গৈ আছে, দুটাই চেম ডাইৰেকশ্যনত থাকিলে কি হৈ যাব, মাইনাছ হৈ যাব, ৰাইট। চ' 2 into 5 by 18, ঠিক আছে, 2 দি এইটো যাব 9, 5 দি এইটো যাব 120, চ' 1080
second 1080 second divided by 60 কৰিব লাগিব so এটো কাটি দিলে 6 1 is 6 48 6 8 ja 48 that is 18 minutes ঠিক আছে 18 minutes okay very good ঠিক আছে সবৰে 18 minutes আহিছে great so now let's move to the next question of the day next question yeah কৰা yeah কৰা yeah আহিছে কবৰ answer 4 centimeter hmm so কিমান আহিছে answer তোমালোকৰ 8 centimeter আহিছে সবৰে 8 আহিছে দীপাঞ্জলি নিশা সব 8 8 8 8 8 okay so ইয়াতে কৈছে কি এটা হেমিস্ফিয়াৰ বাউল আছে ঠিক আছে এটা হেমিস্ফিয়াৰ যদি এটা আছে এটা হেমিস্ফিয়াৰ ডায়াগ্ৰাম আছে হেমিস্ফিয়াৰ ডায়াগ্ৰাম এনে the hemisphere এটা আছে a bowl has 992 by 3 pi centimeter cube of a water in it so itu volume dia ase so this is the volume that we know so this is the volume that we have this is directly we can say volume okay if the radius of a ball is 2 centimeter is dropped into the ball the water level is risen up to the height of the bowl without any extra spillage of water what is the radius of the bowl ঠিক আছে what is the radius of the bowl আমাক এটো খুদিছে হয়নে হয়নে আমাক এটো খুদিছে ঠিক আছে অলপ কোৱেশ্চনটো সৰু কৰি লওঁ তেহে জাগা পাম ঠিক আছে কোৱেশ্চনটো ভিজিবল ধুনীয়াকে yeah question is visible চলো so এতিয়া কি হৈছে ঠিক আছে এতিয়া কি হৈছে এতিয়া এটা বাউল এটা আছে ঠিক আছে এটা বাউল এটা আছে ঠিক আছে এটা বাউল এটা আছে ঠিক আছে এটা বাউল এটা আছে তো বাউলত কিমান পানী আছে কৈছে বাউলত পানী আছে তোমাৰ 992 পাই বাই 3 ইমান পানী আছে ঠিক আছে এতিয়া এটা বল অফ ৰেডিয়াস 2 সেন্টিমিটাৰ ঠিক আছে অফ স্পেয়াৰ তো স্পেয়াৰৰ ভলিউমৰ ফৰ্মুলা কি স্পেয়াৰৰ ভলিউমৰ ফৰ্মুলা কি স্পেয়াৰৰ ভলিউমৰ ফৰ্মুলা হৈ গ'ল তোমাৰ 4/3 পাই r কিউব হয়নে স্পেয়াৰৰ হৈ গ'ল যাব তোমাৰ 4/3 পাই r কিউব r কিমান দিয়া আছে 2 so 8 লিখি দিলো ডাইৰেক্ট ঠিক আছে is equal to এটা হাইটত উঠি যায় is raise up to the height of the bowl so এটা বাউল হেমিস্ফিয়াৰ আছে তো হেমিস্ফিয়াৰৰ তোমাৰ বাউলৰ হেমিস্ফিয়াৰৰ তোমাৰ ফৰ্মুলাটো কি হৈ যাব ৰেডিয়াসটো ফৰ্মুলা কি হৈ যাব ভলিউম ফৰ্মুলা কি হৈ যাব ভলিউমৰ ফৰ্মুলা হৈ যাব 2/3 পাই r কিউব ঠিক আছে বস এতিয়া আমি কাটিব লাগে সো পাই গ'ল 3 3 3 গ'ল ঠিক আছে
So this is 2r cube is equal to 992 plus 32 pi. कुछ गलत बोला है 32 पाई और क्यों पर है पाई तो काटे दिलो ना is equal to 32 ठीक है से तो r cube is equal to this is how much 4 9 18 6 plus 16 तो किमान हो जाबो 6 plus 6 is 2 2 carry 1 plus 6 is 2 carry 1 10 11 512 so r cube is value is 512 so r will be how much 8 centimeter so option number a will be right answer correct 2/3 pi r cube very good যোনে যোনে ফৰ্মুলা জানা very good পাই যাবা ঠিক আছে গুড সলিউশন ইজি আছিল কুৱেশ্যন ইমান টান নাছিল দেখাত ক্যালকুলেটিভ আছিল দেখাত ভয়ংকৰ আছিল বাট ইমান একো টান নাছিল ঠিক আছে নাও লেটস মুভ টু দ্য নেক্সট কুৱেশ্যন অফ দ্য ডে যে এইটো কৰা দেন নেক্সট এইটো কৰা তো আহিছে কিবা এনসাৰ তোমালোকৰ 137 আহিছে ঠিক আছে তো কৈছে টু কোয়ান্টিটিজ অফ পালসেস আর দেয়ার তার মানে টু কোয়ান্টিটিজ অফ পালসেস কোয়ান্টিটিজ কি দিয়া আছে x দিয়া আছে এন্ড y দিয়া আছে ঠিক আছে অফ প্রাইসেস 100 এন্ড 150 পার কেজি প্রাইস দিয়া আছে তোমার 100 আৰু 150 তোমার হে দিয়া আছে পার কেজি দিয়া আছে আর মিক্স ইন দা রেশিও 7:10 7:20 ratio sorry 7:20 ratio mix করা আছে this is what is the price this is price this is quantity right total ওলাব লাগে so 700 plus 3000 divide by 27 বহুত ক্যালকুলেটিভ হৈ যাব তো এটো হেতু মাথা মাৰাতকে মই কি কৰো মই এটো কৰো কি এতিয়া এশতকে কিমান বেছি এশতকে হি 50 বেছি 50 কিহত বেছি 20ত বেছি ঠিক আছে এশতকে ডেভিয়েশন লগাই দিছো এশতকে কিমান বেছি 50 বেছি 50 কিহত বেছি 20 আৰু 20 যদি বেছি তেতিয়া হলে টোটাল কিমান হৈ যাব 27 ঠিক আছে 100 প্লাস কিমান হৈ যাব 1000 5 to the 10 5 to the 10 হৈ গল দুটা 0 হৈ গল এটা 0 নাহিব এক্সট্ৰাকে right divided by 27 correct divide by 27 correct so কি approximate আহিব না তো এতিয়া যদি এটো ক্যালকুলেট কৰা তেতিয়াহলে কিমান হৈ যাব 2700 আৰু 1 1 2 3 so এটো হৈ যাব 3700 divided by 27 so that comes up to approximately of 137 that is option number A ঠিক আছে 137 option number A deviation method লগাই কিনে সবে এটো ইকুয়েশন কৰি ওলাইছে স্যার okay now let's move to the next question of the day let's move on to the next question of the day ঠিক আছে দেখো ইজি সেইটো ইমান টাইম লাগিব নালাগে ৰেশিও মেথড
ৰেচিঅ' মেথড যি মেথড ইউজ কৰিবলৈ কৰিব পাৰি। এতিয়া মই কেনেকৈ কৰোঁ, এক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ৱাই স্কুৱেৰ হয়নে? তেতিয়াহ'লে এক্স ইজ ইকুৱেল টু a of y square. তেতিয়াহ'লে when x is 12, y is 2. When x is 12, y is 2. So k value কিমান হৈ যাব? 3. Right? What is the value of x when y is 3? What is the value of x ওলাব লাগে when y is 3? So 9, 27. Option number C. 27. Correct. Let's move on to the next question. ঠিক আছে, next question. Yeah, move. এইটো কৰা simplification. কিমান টাইম লাগিব? বেছি টাইম লাগিব লাগে 10 ছেকেণ্ড মান লৈ লোৱা। এক্স বাই x1 বাই y1 x1 বাই y2 হোল স্কুৱেৰ, সেইটোও পাৰি, এনেকৈও পাৰি। ঠিক আছে, এনেকৈও পাৰি। ত' এতিয়া এইটো কেনেকৈ কৰিম? লগোৱা বদমাছ লগোৱা ইয়াতে। ত' এইটো কি হৈ যাব? 4 + 4 3 12 মাইনাছ এইটো হৈ যাব 3। ত' 3 - 3 0, এইটো হৈ যাব 5, ৰাইট? এইটো 5 হৈ গ'ল। তেতিয়াহ'লে দিছ ইজ 4 + 12 - 5 ইজ 7। তো ये हो जाएगा 11। 11 + 7 কিমান? 18। অপশ্যন নম্বৰ চি আহিছে, 18 আহিছে চবৰে? 18 আহিছে, ভেৰি গুড। অপশ্যন নম্বৰ চি 18, ঠিক আছে। অ'কে, নাও লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন। ঠিক আছে, এইটো কৰা। এইটো কৰা। What will be the answer? আহিছে এইটো এনচাৰ, ফ্ৰেকশ্যন মেথড। ৰেকাৰিঙৰ পৰা মিক্স ফ্ৰেকশ্যন আনিব লাগে। ৰেকাৰিঙৰ পৰা মিক্স ফ্ৰেকশ্যন আনিব লাগে। চ' দিছ ইজ ৰেকাৰিং, দেট ৰিপিটছ ইটছেল্ফ, ৰাইট? ৰেকাৰিঙৰ পৰা তোমাৰ মিক্স ফ্ৰেকশ্যন আনিব লাগে। আহিছে? ঠিক আছে, ত' এতিয়া কি আহিছে কুৱেশ্যনটো চোৱা, হুইচ ফ্ৰেকশ্যন ইজ ইকুৱেল টু, ত' এতিয়া কি আছে? 0.3125 বাৰ, এইটোৱে বাৰ আছে, 3 ওপৰত নাই, 3 ওপৰত নাই, 0.3125 বাৰ আছে। ঠিক আছে, ত' আমি এইটো কেনেকৈ লিখিম? আমি এইটো এনেকৈ লিখিম কি ছাৰ 3 1 2 5 -3। কিয় -3? বিকজ 3ৰ ওপৰত 7টো নাই, 3ৰ ওপৰত 7টো নাই কাৰণে 3ক মাইনাছ কৰি দিম, বাছ হৈ গ'ল। কেইটাৰ ওপৰত 7 আছে? 3টাৰ ওপৰত 7 আছে, 3টাৰ ওপৰত 7 আছে, তো 3টা 9 লিখিম, এটাৰ ওপৰত 7 নাই, এটা 0 লিখিম, বাছ হৈ গ'ল। চল্ভ কৰা এইটোক। এইটো কিমান আহি যাব? 3 1 2 5 - 3 is 2, 9 9 9 0, কাৰেক্ট? ত' ওপৰত যদি তোমাৰ 31 আছে, ত' 2 দি গ'লে 15 আহিব লাগে, 15। চ' অপশ্যন নম্বৰ 15 ক'ত আছে? 19 15, অপশ্যন নম্বৰ বি। বি উইল ৰাইট আনচাৰ, বিকজ তলৰ গোটেইকেইটা ছেইমে আছে আৰু মোৰ ওপৰত এই 31টো চাব লাগে। চ' 2 × 15 is 30, চ' 15 চামথিং আহিব। চ' 16 15 1561 ডিভাইডেড বাই 4995 উইল বি দ্য ৰাইট আনচাৰ, ঠিক আছে? অ'কে, চ' নাও মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যনটো কৰা। নেক্সট কুৱেশ্যনটো কৰা, চলো।
গুড। পৰাগ তুমি একদম পুৰা এনচাৰ দিয়া দেই। এইবোৰ ক'ত চেট জিপিটিত মাৰি আনা নেকি এনেকুৱা এনেকুৱা? After all decimals, non-digit repeating nines for repeating digits followed by 0 for non-repeating digits. ভাল এনেকৈ দিলেতো ভাল। ইমানটো মইতো বাছ মনত ৰাখিছোঁ, ইমানটো ক'বও নোৱাৰোঁ এনেকৈ ইমান ইংলিছত। ঠিক আছে, চ' ইয়াতে কি কৈছে, দ্য লিষ্ট নাম্বাৰ হুইচ ৱেন ডিমিনিছ বাই 7 ডিভিজিবল বাই 12 4 18 21 ডিমিনিছ বাই 7, তো 7 মাইনাছ কৰা চবতে না, 7 মাইনাছ কৰা, 7 মাইনাছ কৰা, 7 7 7 7 7 দি মাইনাছ কৰিলে 12 দি যাব লাগিব, 12 দি গ'লে মোৰ 4 আৰু 3 দি যাব লাগিব, মানে 4 আৰু 3 মাইনাছ কৰিলে কিমান আহি যাব এইটো? তো আৰু এইটো কিমান আহি যাব? 1008 আহি গ'ল, এইটো কিমান আহি যাব? 8901098, ৰাইট? হয়, ঠিক আছে। তাৰপিছত এইটো কিমান আহি যাব? 3, 3টোতো এনেও নাযাব, 3টো 12 দি এনেও নাযাব, এইটো কিমান আহি যাব? 4 4 1041, ঠিক আছে। এতিয়া যাব লাগে 12, 8 আৰু 9 9 8 9 যাব, 4 4 8 9 যাব, ঠিক আছে। তো 4 দি যাব গ'লে সেইটো যাব, সেইটো যাব, এইটো নাযায়, তো এইটো নাযায়, এইটো নাযায়, তো এই দুটা বাছিল। এতিয়া 7 দি চাব লাগে, 7 দি চাই লওঁ, 7 দি এইটো যাব নেকি নাই চাই লওঁ। 717 717 30 74 28 74, তো অপশ্যন নম্বৰ এ হয়নে নাই? অপশ্যন নম্বৰ এ, চবৰে এ আহিছে, ঠিক আছে। 1015, অপশ্যন নম্বৰ এ উইল বি দ্য ৰাইট আনসাৰ, ঠিক আছে। তো নেক্সট মুভিং টু দ্য নেক্সট কুৱেশ্যন, ইয়া এইটো কৰা, तो की गल क्वेश्चन टू, ये तो गजब का कुछ लग रहा है, या करा क्वेश्चन टू करा, या क्वेश्चन टू करा, a triangle PQR is 90 degree, থাৰ্টি ডিগ্ৰী আহিছে, অ'কে, লেটছ সলভ ইট। তো এইটো হৈ গ'ল তোমাৰ পি, এইটো হৈ গ'ল তোমাৰ কিউ, আৰু এইটো হৈ গ'ল তোমাৰ আৰ, পি কিউ আৰ হৈ গ'ল, ঠিক আছে। এতিয়া কি কৈছে, এংগেল কিউ পি কিউ আৰ, চ' এংগেল কিউ ইজ 90 ডিগ্ৰী, চ' দিছ ইজ 90 ডিগ্ৰী, চ' এইটো 90 হ'লে 60 30 হৈ যায় আমি জানো। ত' পি কিউ ইজ কিমান? পি কিউ ইজ তোমাৰ 3 চেণ্টিমিটাৰ, পি কিউ ইজ তোমাৰ 3 চেণ্টিমিটাৰ, পি আৰ ইজ তোমাৰ 6 চেণ্টিমিটাৰ, তেতিয়াহ'লে হোৱাট ইজ দ্য এংগেল পি আৰ কিউ, এইটো কিমান হৈ যাব কোৱা? চ' এইটো তোমাৰ 30 হৈ যাব লাগে, কাৰণ এইটো 30 হ'লে এইটো তোমাৰ 60 হ'ব, ৰাইট? এইটো 30 হ'লেহে এইটো 30 হ'লে তোমাৰ এইটো 60 হ'ব, কাৰেক্ট? ছাৰ কিয় কৈছে? সেইকাৰণে কৈছোঁ, কাৰণ 30ৰ সন্মুখত যদি এ থাকে, এইটোৰ সন্মুখত তোমাৰ কি হৈ যাব? √3a হৈ যাব, আৰু এইটো কি হৈ যায় তোমাৰ 2a হৈ যায়, ইফ দিছ ইজ a, right? A, 3 and 2a, তো বনিটো আছে, তো 30 ডিগ্ৰী উইল বি দ্য ৰাইট আনসাৰ, ঠিক আছে। অপশ্যন নম্বৰ ডি উইল বি দ্য ৰাইট আনসাৰ। কিন্তু যদি এতিয়া যদি মোক ইয়াতে, তো এতিয়া এতিয়া তোমাক যদি সোধে, কি হোৱাট ইজ এংগেল কিউ পি আৰ, যদি সোধে কিউ পি আৰ উইল বি 60 ডিগ্ৰী, ঠিক আছে, অ'কে, কাৰেক্ট। So moving on to the next question.
Moving on to the next question. Yeah, chalo. So फटाफट আমি কৰি লম কৈছে Arun borrowed a sum of 9,000 from Jayanti at 10% rate of compound interest per annum compounded annually. Find the total amount paid by. It should be 11 of multiple of 11. Option to को answer to को चलो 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 very easy question লৈ আনিলো দিয়া কৰা কৰা এইটো answer to কৰা কিমান আহিব কোৱা চোৱা ইয়াতে কি কৈছে 10% কৈছে ন so 10% means কি 10% means কি হৈ যাব 1/10 10ৰ পৰা 11 হ'ব 2 বছৰৰ কাৰণে কৈছে 10ৰ পৰা 11 হ'ব তাৰ মানে এইটো 100 যদি হয় this is 121 120 আমাক কি সুধিছে টোটাল এমাউণ্টটো সুধিছে so 11 ৰ মাল্টিপল আমি চাই লওঁ 11 ৰ মাল্টিপল এইটো যদি আমি চাওঁ 9 এইটো তাৰপিছত এইটো 9 এইটো হৈ আছে 11 ৰ মাল্টিপল এইটো চাওঁ 9 এইটোও 9 এইটো 11 ৰ মাল্টিপল হৈছে তেতিয়াহ'লে সলভে কৰিব লাগিব উপায়টো নাই এইটো হৈছে এইটো নহয় 9 এইটো নহয় so সেই দুটা বাছি গ'ল তো এতিয়া অপশ্যন যদি আমি চাব যাওঁ মাল্টিপল অফ 9 চাব লাগিব 9 ৰ মাল্টিপল দুটাই হয় তো এতিয়া কি কৰিব লাগিব 9 দি মাল্টিপ্লাই কৰি দিয়া 919 108 10809 so বস অপশ্যন নম্বৰ বি মাল্টিপ্লাই কৰি দিলে হ'ল 121 ইনটু 9 মাল্টিপ্লাই কৰি দিয়া অপশ্যন নম্বৰ বি ওলাই যাব কাৰেক্ট ঠিক আছে বুজি পালা ভেৰি ইজি কুৱেশ্যন ইয়া মুভিং অন টু নেক্সট এইটো তোমালোকে হোমৱৰ্ক কৰি ল'বা ঠিক আছে এইটো তোমালোকে হোমৱৰ্ক কৰি ল'বা এইটো নকৰা মই এতিয়া ক্লাছ কাৰণ মোৰ পিছত এতিয়া বেলেগ মেমৰ ক্লাছ আছে মেমে এতিয়া ক্লাছ কৰাব ঠিক আছে দিছ ইজ ইউৰ হোমৱৰ্ক এণ্ড আজি মই এইখিনিতে এৰিছোঁ আজি মই এইখিনিতে সামৰিছোঁ থেংক ইউ এভৰিবডি see you tomorrow with some new set of questions till then keep practicing ঠিক আছে and everyone is requested to join the telegram channel okay space নিদিবা আৰু s টো small হ'ব ঠিক আছে আজি QR code লগাব পাহৰি গলো ঠিক আছে okay chalo thank you bye bye everyone bye